আজি যে মোৰ বহুদিনীয়া সপোন এটা পূৰণ হ'ল পায় বুলেটখন আনিলোগৈ অৱশেষত। বহুদিনৰ পৰা লম লমকৈ ল'লোগৈ আৰু। ডাউন পে'মেণ্ট 17,000 দিছোঁ। 17,000 দিলতহে পাইছোঁ, বহুত দাম আকৌ বুলেটৰ পাই। বহুদিনৰ পৰা পইচা গোটাই গোটাই লৈছোঁগৈ আৰু। আমাৰ যে ৰেণুৱে বেলেগ ফূৰ্তি পাইছে আৰু, এতিয়া বুলেটত উঠি ঘূৰি ফুৰিবলৈ পাব যে, বেলেগ ফূৰ্তি পাইছে তাই আৰু। যেনেকৈ হেঁচা আৰু দিন ও বাকীহে বেকাৰ দিন ও যায় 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 একবাৰ যায় জৱানী ফিৰ না আয় ঐ হৈ জৱানী ফিৰ না আয়। বহুত দিনৰ পৰা চাই চাই এই ৰঙা কালাৰখনে পচন্দ কৰিলোগৈ আৰু। বহুত দিনৰ পৰা ৰংবোৰ চাই আছিলোঁ, কোনখন ল'লে ভাল হ'ব কোনখন নল'লে বেয়া হ'ব। লাষ্টত এইখনহে পচন্দ হ'লগৈ আৰু। অকণমান চলাইহে চাওঁ পাই, বৰ ভাল লাগে আকৌ। মোৰ যে ইমান মৰম লাগে বুলেটবোৰ। আইঐ ইমান মজা লাগিছে উঠি পেলানি, আইঐ বেলেগ মজা লাগিছে ঐ, ইমান হেভি একদম। কে যাবানী হাতি বাণী হাত মেৰি ৰাণী ৰুক যাও ৰাণী পিছে মোৰকে। তুমি বজাৰৰ পৰা ঘূৰি আহিলাই নেকি? মই আকৌ তোমাক আগবাঢ়ি যাওঁ বুলিহে ভাবিছিলো তোমাক আনিবলে। তুমি ফোন এটা কৈ দিব নোৱাৰিলা জানো মই গুচি গ'লোহেঁতেন? মই কৈছিলোঁ এইখন ফোন কৰিবলে। মোবাইলটো এৰি থৈ গুচি গৈছা আৰু ওলাই গৈছা হা? মইনো কি জানো, হ'ব আৰু দিয়া, আহিলা যদি আহিলা আৰু। ৰেণুকীবোৰ কি কথা কৈছা আৰু? মিনতি জীয়েক যে মোৰ নিজৰ ভণ্টিৰ নিচিনা, মিনতি বাইদেউ জীয়েক, তুমি তেনেকৈ সেইবোৰ কথা নক'বা পাই, সিহঁতি শুনিলে বহুত দুখ পাব অন্তৰত। মই সেই খোজকাঢ়ি গৈ আছিলে কাৰণে অকণ আগবাঢ়ি দিলোঁ, আগবঢ়াই দিলোঁগৈ সেই এপেখনৰ ওচৰলৈকে। তুমি সেইটোকে ইমান বেয়াকৈ কৈছা যে। হ'ল বুলিয়ে ৰেণুকী মুখখন হ'ল বুলিয়ে যি টি কথা নক'বা আকৌ দেই, বেলেগ খং উঠে আকৌ। মিনতি বাইদেউ জীয়েকজনী সৰুৰ পৰা মই পঢ়া শুনা ডাঙৰ কৰা, আকৌ মই টিউশ্যনলৈ ডাঙৰ কৰিছোঁ, তাৰ লগত যে মোক আৰু এনেকৈ যোৰা নিদিবা আকৌ দেই, কথা কিন্তু বেয়া হৈ যাব আকৌ। মই কষ্ট ধনেৰে আনিছোঁ বুলেটখন, ডাউন পে'মেণ্ট 17,000 টকা দি আনিছোঁ, মই কুঠাৰ মাৰিবলৈ আনিছোঁ তোমাক। হে তোমাৰ শ্ৰদ্ধা গোষ্ঠীত দেখি পাইছা নাই বুলেট, তুমি যে এনেকৈ মোক কুঠাৰ মাৰিম বুলি কৈছা, হে কেইটকা ঘটিছা তুমি? ইমান কষ্টৰ ফলত মই ব্যৱসায় বাণিজ্য কৰি ইমান দিনৰ মূৰত বুলেটখন লৈছোঁ, এনেকুৱা কথা নক'বা দেই দুনাই। মেমনি পেহী আধা পাগলী বুলি কোনে ক'লে তোমাক? হে অকণমান যেনিবা খঙাল হয় আৰু, সেইবুলি আধা পাগলী বুলি কথা নক'বা তেনেকে, আমাৰ পেহীৰ কথা আকৌ তেনেকে তুমি নক'বা আকৌ। হয় নেকি? তেনেকে চাবলৈ গ'লেচোন তোমাৰ বাইদেউজনীও আধা পাগলী বুলিয়ে ক'ব পাৰিছে, পেটি বাইদেউ কথা কৈছো, কথা নাই বতৰা নাই একদম, লোকৰ ঘৰৰ ভিতৰত লং লংকে সোমাই যাব, সোমাই গৈ পেলাই যাহা তাহা বস্তু লৈ পেলাই খাই বৈ চফা মাৰি থৈ যাব, একদম কথাই বতৰাই গোটেইজনী আৰু একেবাৰে আউলি বাউলি হৈ থাকে তেনেকে। সেই মোৰ পেহী কথা ক'লে তোমাৰ পক্ষত বাৰু দেখোন আধা পাগলী।
Is bia gota gota zikhan te peti bike tel mai thake oi eti ai man bia bia ka koise manu husini bola sake tan nei iman bia ne ba tumi ba baba na silu de iman pet kuli buli patat kotha kham di patat gua kapale ja ha bole ini dekhon bahi te peti bike dekhon bo ekdam bhai de bhai de ke ama bhindo ke ekdam bhindo bhindo ka sala thaka dekhon hasatu kole sabe bia pae mu pehi katha adha pagali buli kale mu moyu kam hala kata ভিতা বাছা ভনীহে আছ হ্যাঁ কোন আধা পাগলি কোন আধা বলিয়া হ্যাঁ আবা হেই মেমনি পে একো না না হ্যাঁ একো না একো না কি একো না সব ভনীহে আছ ভিতা বা বুয়াইয়ে মু কথা আধা পাগলি বলি কইছে কি হা কানে মু আধা পাগলি বলি কব লাগে মই কি কইলু নু হ্যাঁ আ কইছো কি কইব যেখানে কান্দা কই থাকে এনি টাইম মুখখান ফুলা ফুলা একদম সবিতা তলেকা কই কই মুক একদম হেই একদম হাতটো দেখা দি দেখে আধা পাগলি বলি কই কি বলি কাম মই খং কইব পাও সাকু তেলেকা কইব পাও হে বলি মা আধা পাগলি নহয় রে তেনেকা কথা না কওয়া রে নু আক কথা কিন্তু বেয়া হয়ে যাব আধা পাগলি মানে কি বলি হইছা তুমি হ্যাঁ পাগলি মানে কি বলি হইছা মই রাস্তায় আছে পাগলি হে ঘুরি ফেরাই হাত মিটে অনেক মুখ আধা পাগলি বলি কবলে কথা সাইছ দে কবা কিন্তু হব হব পেহি আরে নু কি হয় মই মাফ খুজি দিছু মাফ কই দে পেহি হব দে হব লাইছে কথা না কবি পেটো কন্দা তাকো জগৰ লগা নাই নহয় তাই মোক মাফ খুজিবলে খুজিলা তাই খুজিব ঘণ্টাও মই মাফ খুজিবলে নাই মই মাফ খুজিবলে একো কাম কৰা নাই চাকৰ কাম ৰাতি পাপা গধূলিলৈকে ভাত বনাই খাইছো চাহ বনাই খাইছো কাপোৰ ধুইছো বাচন ধুইছো তাৰ ওপৰঞ্চি মই সেই মাফ খুজিবলে নাই কাকো আপুনি কেতিয়া যাব মেমনি পেহি দেখিছা দেখিছা শান্তিজনীয়ে মোক কেনেকৈ কেতিয়া যাব বুলি কৈছে নেযাওঁ মই কি কৰিবি হে নেযাওঁ খেলিব পাৰিবি নি তাই মোক তেতিয়াহ'লে ময়ে যাওঁগৈ এখন ঘৰৰ থাকক আপুনি যাওঁগে মই আবা নাথাকো মই আপুনি গ'লেহে আহিম আজি আজি মই নহ'লে আপুনি হয় মই হয় তই এইবোৰ কি কথা কৈছা জানো কি গোটেই হাঁহি এটা পাত্তা হ'ব মানুহে গোটেইখন হাঁহিব এইবোৰ কাম নকৰিবা দেই বাদ দিয়া যাবলৈচোন যাবলৈ দে ৰাখা যাবলৈ দে ভকা ঘৰলৈহে ঘূৰি যাব ভিকহু জাত চাম এনেও সেই পকা ঘৰত থাকিবলৈ পাই এনেও সেইবোৰ ঘৰত থাকিব নোৱাৰে আকৌ গুচি আহিব এনেও বেছিদিন নাথাকো আৰু দুদিন থাকি এদিনে যামগে মই এনেও ঘৰলৈ মাতি আছে ছোৱালীকেইজনীয়ে এই আমাৰ বোৱাৰীয়েও মাতি আছে ল'ৰাটোও মাতি আছে যামগে সদায় কয় দুদিন থাকি যামগে দুদিন থাকি যামগে সেই দুদিন যে কেতিয়ানো আহিব নাজানো আৰু দেই এতিয়া চাওঁতে চাওঁতে দুমাহ হৈ গ'ল আপুনি আহা আকৌ হ'ব হ'ব ৰাণু কি হ'ব দিয়া তুমি ভিতৰলৈ যোৱা যোৱা বন্ধুসকল দেখিছেনে বাৰু গোটেই কণ্ডল লাগিছে এইখন কি যে হ'ব ইমান ফূৰ্তিৰ দিন বুলেট এখন কিনিলোঁ ঘৰত আকৌ উৎপাতহে লাগিছে চবৰে অ' পেহি তই ভিতৰলৈ যাগে যা আৰু ৰেণুকীও যা যা দুইজনী ভিতৰলৈ যোৱাগে বন্ধুসকল আজি খণ্ডটো ইমানলৈকে দিছোঁ যদিহে ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো যদিহে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ঘণ্টা বটনটো দবাই দিব দেই আৰু হেৰি নহয় আমাৰ ভিডিঅ'বোৰ আকৌ শ্বেয়াৰ কৰিব আকৌ নহ'লে মানুহে নোচোৱা হ'ব নহয় নোচোৱা হ'লে আৰু দিবলৈ মন নাযায় আৰু ভিডিঅ'বোৰ গম পাইছে নাই আপোনালোকে সকলোৱে ভিডিঅ'বোৰ চাব চাই পেলাইনি শ্বেয়াৰ কৰি দিব দেই আৰু অহা খণ্ডত লগ পাম তেতিয়াহ'লে নতুন খণ্ডৰ সৈতে